NRCক লৈ আসৰ বিৰুদ্ধে মহাবিস্ফোৰণ NRCৰ প্ৰাক্তন ৰাজ্যিক সম্পাদক হিতেশ দেৱ শৰ্মাৰ আসৱে NRCক লৈ মাথু নম্বৰৰ খেল হে খেলিছিল মুখা পিন্ধি আছে সদৌ অসম ছাত্ৰ সন্থাই NRCৰ বংশবৃক্ষ পৰীক্ষণত ভুল থকা বুলি জানি নিচুপ আছিল আসু অসমীয়া জাতিয়ে আসুক জাতিৰ ঠিকা দিয়াটো বন্ধ কৰক হিতেশ দেৱ শৰ্মাৰ আহ্বান অসমীয়া জাতিয়ে চিনিথক শুভাকাংক্ষী কোন News 18 not exclusive high cut card of Hitesh Dev Sarma e dhorone obijogot thapon korise Sarmaar anki obijog je NRCr khetrot asur bhumika sandehjonok asil aswe NRCk loi je hopotnamato nasil kono juktipurno totthyo asur babe bhitti borhor jugedi ahome an rajyor tulonat odhik bidekhir buja lole bolio obijog tulise Hitesh Dev Sarma aru ei mohabisphoronor pasote eta soupake rekhibole pagose mishrito protikriya ami kebato protikriya khona bole chesta korim kintu Hitesh Dev Sarma ki kose akko ebar janabo bisarisu je NRCk loi আসুর বিরুদ্ধে এই মহাবিস্ফোরণের প্রথমতে আছে যে আসুয়ে NRCক লৈ মাথু নম্বরের খেল খেলিছে মুখা পিন্ধি আছে সদৌ অসম ছাত্র সন্থাই NRCর বংশবৃক্ষ পরীক্ষণত ভুল থকা বলে জানেও নিচুপ আছিল আসু অসমীয়া জাতিয়ে আসুক জাতির ঠিকা দিয়াটো বন্ধ করক হিতেশ দেৱ শৰ্মাৰ লগতে আহ্বান জনাইছে যে অসমীয়া জাতি চিনি থক শুভাকাংক্ষী আচলতে কোন এক্সক্লুসিভ সাক্ষাৎকার হিতেশ দেৱ শৰ্মাৰ আমি শুনাবলৈ চেষ্টা কৰিম শৰ্মাৰ অভিযোগ আছে যে NRCৰ ক্ষেত্ৰত আসুৰ ভূমিকা সন্দেহজনক আছিল আৰু আসুৱে NRCক লৈ দিয়া শপতনামাটো কোনো যুক্তিপূৰ্ণ তথ্য নাছিল আসুৰ বাবে ভিত্তিবৰ্ষৰ যোগেদি অসমে আন ৰাজ্যৰ তুলনাত অধিক বিদেশীৰ বুজা ললে বুলিও অভিযোগ তুলিছে হিতেশ দেৱ শৰ্মাৰ আমি ভাষ্য শুনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত হিতেশ দেৱ শৰ্মাৰ এই যে বংশবৃক্ষ পরীক্ষণৰ কাম যে ভাল হোৱা নাই এই অভিযোগটো মই আসুৰ পৰা পাইছিলো সদৌ অসম ছাত্ৰ সন্থাৰ ফালৰ পৰা পাইছিলো মই এটা কথাই আছোঁ থওঁ যে তেওঁলোকে এই খেলিমেলি হৈছে ৰং আপলোডিং হৈছে এইখিনি জনাৰ পাছতো তেওঁলোকে পুনৰীক্ষণৰ কাৰণে কোনো ধৰণৰ আবেদন সুপ্ৰিম কোৰ্টত দিয়া নাছিলে যেতিয়া 2019 চনৰ 31 আগস্টত পরিপূরক তালিকা প্রকাশ করা হয়েছিল তার আগদিনা অর্থাৎ 30 আগস্ট 2019 কিন্তু আপনার তোমার প্রেসর আগতে মিডিয়ার আগতে সংবাদ মাধ্যমের আগতে কেছিল বিভিন্ন চ্যানেলত প্রিন্ট মিডিয়া যতই নহক যে পুনরীক্ষণ নিবিচারে কারণ সুপ্রিম কোর্টের ওপর সম্পূর্ণ আস্থা আছে 31 তারিখে যেটা 19 লাখ নাম মানুষের নাম বাদ দিয়ে পেলায় NRC প্রকাশ হল পরিপূরক তালিকা তেতিয়া কিন্তু এটা মাত্র শারীতে গোটেখিনি মুখনি মারিলে যে আমি এই NRCক লৈ সন্তুষ্ট নহয় 31 আগস্টতো সুপ্রিম কোর্টের মনিটরিংতে সেইখন প্রকাশ হয়েছিল কেউ অসন্তুষ্ট হল মোৰ ধাৰণা যে নাম্বার গেমত আছিলে যে সংখ্যা কারণ আজিরে পৰা কৈছিলে যে 80 লাখ বিদেশী অসমত আছে যেতিয়া খসড়া তালিকা প্রকাশ হয়েছিল 2018 চনত তেতিয়া 40 লাখ নামের মানুষের নাম বাদ গৈছিলে তেতিয়া ফুর্তি করেছিল কবাকত মিঠাই খালে 80 লাখ কৈছিলে অসমত বিদেশী আছে 40 লাখত মিঠাই খাই দিলে কিন্তু যেতিয়া সেইটো কমি কমি গৈ পেলাই 19 লাখ হল তেতিয়া হয়তো অঙ্কত অলপ কিছু খেলিমেলি লাগিলে আৰু সেইকাৰণে ৰাইজে বেয়া পাব বুলি এটা নিজৰ মুখলজ্জা ঢকাৰ কাৰণে হয়তো কলে যে আমি সন্তুষ্ট নহয় ইয়াৰ পৰা মই আৰু ক'ব বিচাৰোঁ কাৰণ পরবর্তী পর্যায়ত এখন এফিডেভিট সুপ্রিম কোর্ট দিছে যে পুনরীক্ষণ লাগে কিন্তু সেই এফিডেভিটত এই যে 30 আগস্টর রাতির কথা কল কি এনেকা ঘটনা হল তেনেকা কোনো ঘটনার তাতে উল্লেখ নাই আগর দরে যে তেতিয়ার গভর্নর অসমৰ গভর্নর এস কে সিনহার একটা রিপোর্ট আছিলে আর বিভিন্ন বাতৰি কাকত পত্রিকাত কিছুমান বাতৰি প্রকাশ হয়েছিল এই অসমত বাংলাদেশী কেনেকৈ সোমায় তার উপর অকল এইখিনির উপর ভিত্তি করে আর এখন মানে এপ্লিকেশন দিলে এফিডেভিট দিলে সুপ্রিম কোর্টের আগত পুনরীক্ষণ বিচারি কিন্তু কোনো তথ্যই নাই তাতে কোনো তথ্য নোহাকে সুপ্রিম কোর্টত এখন এফিডেভিট দিয়া মানে একো বিচার নাই অকল মুখলজ্জা ঢাকার কারণে এই কাম করেছে সেটা মোৰ বিশ্বাস
যিটো ৰাইজে বিচাৰ কৰিব আৰু মই দিয়া যি দুখন এফ আই আৰ আছে তাৰ ভালদৰে তদন্ত কৰা হ'লে ভৱিষ্যতত এইটো নিশ্চয় জল জল পটপটকৈ ওলাই পৰিব যে এখন অশুদ্ধ এন আৰ চিৰ কাৰণে কোন কোন ৰেছপনচিবল মই নিজৰ কাৰ্যকালত কিছু সন্দেহ মানে সন্দেহ মোৰ মনলৈ আহিলে তেওঁলোকৰ কাৰ্যকলাপৰ পৰা গতিকে অসমীয়াই নিজে প্ৰত্যেকে ব্যক্তিগতভাৱে এইটো কথা ভালকৈ চিন্তা কৰিব লাগিব এই জাতি ৰক্ষাৰ ঠিকা দিয়া বন্ধ কৰিব লাগিব আপুনি এক প্ৰকাৰ আঁচুকে এই কথাটো কৈছে জাতি ৰক্ষাৰ ঠিকা আঁচুক দিয়া নাযাওক বুলি মুখা পিন্ধা সকলোকে কৈছোঁ আঁচুক আপুনি কিন্তু এবাৰ কৈ থৈছে যে তেওঁলোকে মুখা পিন্ধে বুলি গতিকে মই এন আৰ চিত তেওঁলোকৰ যিটো ৰোল তেওঁলোকৰ যিটো ভূমিকা সেইটো সন্দেহজনক বুলি মই কৈছোঁৱেই যে তেওঁলোকে বংশবৃক্ষ পৰিখনৰ আৰু বাকীকেইটা যিকেইটা যি ধৰণে ভুল হৈছিলে আটাইবোৰ কথা তেওঁলোকে জানি শুনিও তেওঁলোকে কিন্তু পৰিপূৰক তালিকা প্ৰকাশ কৰাৰ আগদিনালৈকে তেওঁলোকে পুনৰীক্ষণ বিচৰা নাই আৰু পিছদিনা বিচাৰিলে মানে সন্তুষ্ট নহয় বুলি ক'লে তাৰপাছত এখন এফিডেভিট দিলে য'ত তেওঁলোকে গম পোৱা ভুলৰ এটাৰো উল্লেখ নাই তেওঁলোকে যে এটা অভিযোগ দিছিলে যে বংশমিকৰ কাম ভাল হোৱা নাই সেই কথাটো তেওঁলোকৰ অভিযোগত নাই তেওঁলোকৰ অভিযোগত নাই এইটো যে বহুত অখিলঞ্জীয়া লোককো খিলঞ্জীয়া হিচাপে অ আই হিচাপে অৰিজিনেল ইন এভিডেন্স হিচাপে সোমাই পেলাই নামভৰ্তি কৰা হৈছিলে তেওঁলোকৰ নলেজত আছে কিন্তু তেওঁলোকে সেইটো তেওঁলোকৰ এফিডেভিটত দিয়া নাই আন্দোলন নকৰাকৈ গোটেই ভাৰতে কাট অফ ডেট পাই আছে 1948 চনৰ 19 জুলাই আমাৰ শ শ শ্বহীদ হোৱাৰ পাছত আমাৰ কাট অফ ডেট হ'ল 24 মাৰ্চৰ মাজনিশা 1971 চন এইটোৱে কি কৰিলে যে তেওঁলোকে প্ৰায় 50 লাখৰো অধিক হয়তো পূৰ্ববংগীয় মূল্য ইষ্ট পাকিস্তানীক নাগৰিকত্ব দি দিলে তেওঁলোকে জাতিক উদ্ধাৰ কৰিলে নে জাতিৰ অধপতন আনিলে সেইটো ৰাইজে জানে